জয় হিন্দ। নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনালো সীমান্ত টিপছ সকলোই। তো বন্ধু বান্ধৱীসকল, এছএছচিৰ যিদে মেডিকেলৰ কাট অফ লিষ্টটো আহিছে আপোনালোকক মই দেখাই আছোঁ, আৰু লগতে কাট অফ কিমান কৈছে তো সেইটোও কৈ আছোঁ আপোনালোকক। তো কাট অফটো বহুত বেছিয়ে কৈছে, আৰু মানে কিছুমান ল'ৰা ভাবি আছিল যে আমিও মেডিকেল দিব পাম, আৰু ময়ো কৈছিলোঁ যে এক বাঢ়িব বা দুই বাঢ়িব, যিহেতু যোৱাবাৰো মানে এক বাঢ়িছিল বা দুই নম্বৰ বাঢ়িছিল যোৱাবাৰ। তো এইবাৰো ঠিক তেনেকুৱা মানে হ'ব বুলি ভাবিছিলোঁ, কিন্তু এইবাৰ মানে আনএক্সপেক্টেড মানে কাট অফ গৈছে এইবাৰ। মানে কোনেও এইটো আশা কৰা নাছিল যে ইমান কাট অফ যাব পাৰে বুলি। তো আপোনালোকক দেখাই আছোঁ, আপোনালোকৰ ভিডিঅ'টো শেষলৈ চাই থাকিব, তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধু বান্ধৱীসকল, এইখন আপোনালোকে দেখিছে, এইখন আপোনালোকে এছ এছ চি জিডিৰ অফিচিয়েল চাইটত আহিব, আৰু এইখন আজি 12 আগষ্টত দিয়া আছে, এইখন আজি দিছে, আপোনালোকক দেখাই আছোঁ এইখন ডাউনলোড কৰি কিমান কাট অফ কিনি কিমান গৈছে আৰু কিমান ল'ৰা মেডিকেললৈকে মাতিছে। তো দেখাই আছোঁ আপোনালোকক, অকণমান ৱেইট কৰক। তো এইখন নটিচ আহিছে, আপোনালোকে ইয়াত তলৰ পিনে চাব পাৰিব, আৰু ইয়াত প্ৰথমতে ফিমেলত দিছে। তো প্ৰথম এইখিনি ফিমেলৰ, তো ইয়াত দেখিছে এইটো ফিমেলৰ, এইটো ফিমেলত দিছে প্ৰথমতে। তো দেখাই আছোঁ তলৰ ফালে আপোনালোকক, তো তলৰ পিনে আপোনালোকে চাওক, এইখিনি আসামৰ হয় আমাৰ, এইখিনি আসামৰ গোটেইখিনি দিয়া আছে ইয়াত। তো আসামৰ EWS আছে, তো EWS সেনেকৈ আছে যেনেকৈ ফিজিকেল টাইপত যেনেকৈ মাতিছিল, তো ছোৱালীসকলৰ সিমানেই আছে, যিমান ফিজিকেললৈকে মাতিছিল তো যিমান ফিজিকেল কাট অফ গৈছে তো ছোৱালীসকলৰো সিমানেই কাট অফ গৈছে। আৰু ইউৱাৰৰ অকণমান বাঢ়িছে, আৰু OBCসকলৰো বাঢ়িছে, ST SC সেইবিলাক সকলোৰে বাঢ়িছে, আৰু বিশেষকৈ ল'ৰা, তো ল'ৰাসকলৰ বহুত বাঢ়িছে। ল'ৰাসকলক দেখাই দিছোঁ আপোনালোকক তলত, তো ল'ৰাৰো ইয়াত তলত আছে, আপোনালোকে চাব পাৰিব। তো এইখিনি হৈছে ল'ৰা মেলৰ এইখিনি, আৰু মেলৰ ইউৱাৰৰ কাট অফ গৈছে তো 35 পইণ্ট, মানে ইমান গৈছে, মানে ফিজিকেলৰ পৰা 4 নম্বৰ বাঢ়িছে। আৰু বৰ্ডাৰ ডিষ্ট্ৰিক্টৰো OBCৰো সকলোৱে যিমান আছে তো সকলোতে মানে কাট অফটো বহুত বাঢ়ি গৈছে, কেৱল EWS সকলোৰে আছে, তেওঁলোকৰে মানে বৰা নাই EWS সকলৰ। আৰু EWS সকলৰ পিছতো মানে নাবাঢ়িবই, অকণমান বাঢ়িব, পইণ্টত বাঢ়িব, বাঢ়িলে বা এক বাঢ়িব, তো ইমান নাবাঢ়ে মানে EWS সকলৰ। তো দেখিছে আপোনালোকে মানে কিমান কাট অফ গৈছে, তো যিটো আমি ভবা নাছিলোঁ তো সেইটো কাট অফ গৈছে এইবাৰ SSC GD-ত। তো যিহেতু নিগেটিভ মাৰ্কো আছিল তো পেপাৰ বহুত টান হৈছিল, কিন্তু তাৰপিছতো মানে কাট অফটো দেখিছে আপোনালোকে কিমান হাই গৈছে কাট অফটো। তো সেইকাৰণে মানে ফাইনেল কাট অফটো অকণমান হ'লেও মানে হাই যাব ইয়াত কৰি। তো দেখিছে মানে ফিজিকেল কাট অফ কিমান গৈছে, তো ফিজিকেল কাট অফৰ পৰা মেডিকেল কাট অফ বহুত বেছি গৈছে, আৰু ফাইনেল কাট অফো অকণমান হ'লে বাঢ়িব। আৰু যিহেতু 3 গুণা কেণ্ডিডেট আছে, মানে 3টা ল'ৰাৰ এগেইনষ্টত মানে এটা ল'ৰাই ৰাখিব, তো সেইকাৰণে কাট অফটো অকণমান বাঢ়িব। তো আপোনালোকক দেখিছে এইখন, আৰু কালি অহাকালি এটা ভিডিঅ' বনাম ভালদৰে। তো আজি খৰধৰকৈ এটা ভিডিঅ' বনাইছোঁ আপোনালোকে যাতে সোনকালে পায়। আৰু আৰু এতিয়া নাম্বাৰ চেক কেনেকৈ কৰিব আপোনালোকে, তো নাম্বাৰ চেক কৰিবলৈ হ'লে আপোনালোকে ইয়াত যাব লাগিব, আৰু ইয়াত যাই মানে আপোনালোকে লগ ইন কৰিব লাগিব, আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ, আপোনালোকৰ পাছপৰ্ট এনেকৈ ইয়াত মাৰিব লাগিব, আৰু ইয়াত যিটো কেপচাৰ আছে তো সেই কেপচাৰটো দিব লাগিব। তো আপোনালোকক দেখাই আছোঁ, মই মোৰ ৰোল নম্বৰটো মাৰি দেখাই দিছোঁ মোৰ নামটো। তো বন্ধু বান্ধৱীসকল, নেটটো শ্ল' আছিল তো সেইকাৰণে আপোনালোকক অফিচিয়েলি দেখাব পৰা নাই, কিন্তু এইখন মানে মই ডাউনলোড কৰি লৈছিলোঁ আগতে, এইখন চাব পাৰি আপোনালোকে। তো ইয়াত তলৰ পিনে আপোনালোকে চাব পাৰিব, আৰু আমাৰ অসমৰখিনি মানে আমাৰ তলত আছে। তো মোৰ নাম্বাৰটো আপোনালোকক মাৰি দেখাই আছোঁ, মোৰ নামটো দেখাই আছোঁ আপোনালোকক, তো চাই থাকিব তলৰ পিনে মই দেখাই আছোঁ। যিহেতু ইয়াত বহুত ল'ৰা আছে তো 621টা মানে পেজ আহিছে, তো দেখাই আছোঁ ৰ'ব। তো ইয়াত মোৰ নামটো আপোনালোকক দেখাই দিছোঁ, এইটো দেখিছে সীমান্ত ডেকা, এনেকৈ 5105078404, এইটো সীমান্ত ডেকা, এইটো মোৰ ৰোল নম্বৰ হয়, আপোনালোকে এইটো দেখা পাইছে। আৰু মোৰ EWS কেটেগৰী আছে কাৰণে 0 আহিছে, ইয়াত দেখা পাইছে আপোনালোকে EWSটো 0 হয়, আৰু মানে কোড নম্বৰ এইটো। আৰু মোৰ নামটো এনেও জেনেৰেলতে আহিব যিহেতু মোৰ মাৰ্ক বেছি আছে। তো এইখন আপোনালোকক মই দেখাই দিলোঁ বন্ধু বান্ধৱীসকল, আপোনালোকে কাট অফটো দেখা পাইছে, আৰু অহাকালি এটা ভালদৰে কাট অফৰ ভিডিঅ' বনাই আছোঁ। আৰু আপোনালোকে যদি চাব পৰা নাই তেনেহ'লে মই ডিচক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে তাত গৈ চাব পাৰিব, আপোনাৰ ৰোল নম্বৰটো মিলাই চাব। তো এইখিনি আছিল এটা সৰু ভিডিঅ', আপোনালোকে সোনকালে যাই চাওক এতিয়া। আৰু কাট অফটো বহুত মানে হাই গৈছে, ইয়ে মানে আমি এটা মানে আনএক্সপেক্টেড কাট অফ মানে ওপৰত মানে বহুত হাই গৈছে কাট অফটো। তো ইমান ভবাই নাছিলোঁ যে কাট অফটো ইমান যাব বুলি, যিহেতু যোৱাবাৰ বহুত পোষ্ট আছিল আৰু ল'ৰাওতো যোৱাবাৰ ইমানখিনি মাতিছিল, তো তাৰ বাবে যোৱাবাৰ ইমান কাট অফ যোৱা নাছিল, তো এইবাৰ বহু হাই কাট অফ গৈছে। তো উপায় নাই আৰু, তো যিসকলৰ নামটো আহিছে তো সেইসকলক কংগ্ৰেচুলেশ্যন। তো আপোনালোকে নেক্সট মেডিকেল কাৰণে প্ৰিপেয়াৰ কৰক নিজকে, এইকেইদিন ভালদৰে থাকক, আৰু মেডিকেলটো অতি সোনকালে হ'বলৈ গৈ আছে ইয়ে। আৰু
যিসকলৰ নাম অহা নাই তো তেওঁলোকে মানে নেক্সটৰ কাৰণে প্ৰিপেয়াৰ কৰক। 2022তে মানে ডিচেম্বৰ মাহতে এটা ভৰ্তি আহিব 84,000। তো তাত আপোনালোকে ভালদৰে গুৰুত্ব দিয়ক, এতিয়াৰ পৰাই ৰিটেনটো আপোনালোকে ভালদৰে চাওক, এতিয়াৰ পৰাই ভালদৰে পঢ়ক, কাৰণ SSC আপোনালোকে চাকৰি ল'বলৈ হ'লে ৰিটেনটো আগতে বেছি গুৰুত্ব দিব লাগিব, তো পাছত ফিজিকেলটো। তো আপোনালোকে এইকেইদিন ভালদৰে থাকক, সুস্থ থাকক আৰু মেডিকেলটো দিয়ক ভালদৰে। তো আজিলৈ এইখিনি আছিল, আৰু অহাকালি এটা ভালদৰে ভিডিঅ' বনাম, আৰু তেতিয়ালৈকে যদি চেনেলটো ছাবস্ক্রাইব কৰি ৰখা নাই তেনে চেনেলটো ছাবস্ক্রাইব কৰি দিব, আৰু কাষতে বেল আইকনটো অন কৰি ৰাখিব, আৰু ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰি দিব। তো আজিলৈ আহিছোঁ, ভিডিঅ'টোৰ বাবে ধন্যবাদ। জয় হিন্দ, বন্দে মাতৰম।